আচলতে এইবিলাক টেকনিক্যাল কথা হৈ যায়, ছেটিংছৰ ল'ৰা এজন ফাটকে সি আহিব নালাগে, আগত আহি গ'লে আমাৰ ট্ৰেকটো গৈ আছে, সেইটো অলপ বুজি খাই পৰিলোঁ। তথাপি কিছু সময় অলপ দুখ পালেও, যিহেতু ভাইমান থিয়েটাৰটো এনেকুৱা এটা বস্তু, শ্ব' মাষ্ট গ' অন। ভাইমান থিয়েটাৰ মোৰ দেউতাক চিটাত উঠাই পেলাই সেইদিনাই মই থিয়েটাৰ কৰিছোঁ, আৰু ইয়াত আৰু মোৰ মই এতিয়া যাম, যিগৰাকী মানুহে অলপ দুখ পাইছে তেওঁৰ ওচৰতো মই খবৰ ল'ব যাম কি হৈছে কি নাছে। আৰু এইবিলাক টেকনিকেল কথা হৈ যায়, তাৰ মাজতে আমি কাম কৰি যাব লাগিব। বহুত আশা কৰি তেওঁলোকে নাটক এখন চাব আহিছে, তাৰপিছত অলপ সময় ব্ৰেক লৈ পেলাই নাটক কৰিলে। আৰু আপোনালোকে ধন্যবাদ, আপোনালোকে এই ধৰণৰ আহি আপোনালোকেওতো নাটক চাইছে, নাটকখন চাই নিশ্চয় ভাল পাইছে, আৰু আশীৰ্বাদ কৰিব ভগৱানৰ ওচৰত যে ভৱিষ্যতে এনেকুৱা ধৰণৰ দুৰ্ঘটনা নহয় যাতে, আৰু ভাল ভাল কামটো যাতে স্মুথলি হয়। আৰু হৈ যায়, টেকনিকেল কথা ডেফিনেটলি হৈ যায়, আৰু তাৰ কাৰণে মই নিজেও দুখ পাইছোঁ, কিন্তু তাৰ মাজতে হ'লেও মই থিয়েটাৰ নাটকখন কমপ্লিট কৰিলোঁ। এতিয়া ঠিকে আছে, এতিয়া নহ'লেতো থিয়েটাৰ কৰিব পাৰিম নেকি ধুনীয়াকৈ থিয়েটাৰ। মই খালি এটাই সাহস পাওঁ, যিহেতু থিয়েটাৰ সময়ত মোৰ দেউতাক এই ইতিহাস থিয়েটাৰ থাকোঁতে দেউতা ঢুকাইছিল, দেউতাৰ ডেড বডিটো নি পেলাই মই মুখাগ্নি কৰি পেলাই সেইদিনাই মই থিয়েটাৰ শ্ব' কৰিছোঁ। সিমান যেতিয়া সাহস আপোনালোকৰ অসমৰ ৰাইজে মোক দিছে, আৰু সেই সাহস দুখো পাইছোঁ, যদিও সেই দুখখিনি পাহৰি পেলাই নাটকখন ভাল কৰিবৰ কাৰণে, দৰ্শকক মনোৰঞ্জন দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আপোনাৰ যিসকল অনুৰাগী আছে তেওঁলোক চিন্তিত হৈ পৰিছে কি কৰিব? নাই, ঠিকে আছে, এতিয়াতো নাটক কৰিলোঁ, আপোনালোকে নাটকতো ঠিকে দিছে, আৰু ভাল লাগিছে, সকলোৱে সঁহাৰি পাইছে ইমানখিনি হোৱাৰ পিছতো সকলোৱে, আৰু ভৱিষ্যতে যাতে এনেকুৱা নহয় তাৰ কাৰণে আমি চেষ্টা কৰিম, আৰু সকলোকে ধন্যবাদ জনাইছোঁ। বেয়া লাগিছে একচুয়েলি, আৰু তাৰমানে যিটো অঘটন ঘটিছে সেইটো একচুৱেলি এটা টেকনিকেল ইছ্যু হয়, যিহেতু টেকনিকেলি আজিকালি বহুত কাৰিকৰী দিশত বহুতখিনি টেকনিকেল কাৰবাৰ কৰিব লগা হয় মনোৰঞ্জনৰ বাবে। তাত একো গেৰেণ্টি নাই কেতিয়া কি হয়, কিন্তু আমি সদায় সাৱধানে কৰিবলৈ চেষ্টা কৰোঁ। তাৰ মাজত কেতিয়াবা কিছুমান এক্সিডেণ্টলি হৈ যায়, তাত আমাৰো দুখ নাই, দৰ্শকসকলো দুখ নাথাকে, কিন্তু এতিয়া আমাৰ প্ৰথম দৃশ্যটোতে আমাৰ যিটো যতীনদা গেলেৰীৰ পৰা ওলাই আহে তাতে আমাৰ ট্ৰলিখন অকণমান চকী এখন মাজত আহি যোৱাৰ কাৰণে, ট্ৰলিখন যিহেতু টনা হয় ৰছীয়েদি টানিব লাগে তলৰ ফালৰ পৰা, তাত তলত ট্ৰলিখনৰ তলত যদি যিকোনো বস্তু যদি আহি যায়, কেতিয়াবা বোকা হৈ থাকে, কেতিয়াবা কিছুমান পানী বটল থাকে, কিবা চিপ্ছৰ পেকেট থাকে, কেতিয়াবা চকী, আজি চকী এখন আহি যোৱা বুলি গম পাইছোঁ, চকী এখন মাজত অহাৰ বাবে ট্ৰলিখন টানোতে অকণমান অসুবিধা হওঁতে বাইকৰ খুটি যতীনদা পৰি গৈছে, যতীনদাই অকণমান দুখ পাইছে আৰু মানুহ এগৰাকীয়েও দুখ পাইছে বুলি আমি গম পাইছোঁ, আৰু যতীনদাৰ লগত থকা সহযোগী কেইজন মানুহ অকণমান দুখ পাইছে, গতিকে আমাৰ বেয়া লাগিছে একচুৱেলি বিৰাট। এইটো আচলতে আমি ক'ব নোৱাৰোঁ যে এইটো টেকনিকেলি আমাৰ টীমৰ প্ৰব্লেম বা এইটো কিবা বেলেগ প্ৰব্লেম বুলি ক'ব নোৱাৰোঁ, এইটো একচুৱেলি এক্সিডেণ্ট হয় এটা, এইটো কোনো গম নাপায়, আমি কোনো প্ৰস্তুত নাছিলোঁ, দুখিত, কিন্তু হ'লেও আমি সেইখিনি গেপ নিদি পেলাই আমাৰ সেইটো একেটা উদ্যমতে আমি গোটেই নাটকখন কমপ্লিট কৰিবলৈ চেষ্টা কৰিলোঁ, যিহেতু দৰ্শক আমাৰ মঞ্চত আমাৰ হেৰিত মানে আমাৰ পেণ্ডেলত আমাৰ দৰ্শক পুৰা অডিয়েঞ্চ ভৰ্তি হৈ আছিলে, আৰু
অডিয়েন্স সকলে ইমান আশাৰে চাম চামকে বহি আছিলে, আমি তেওঁলোকক নিৰাশ কৰিব নোৱাৰো। যদিও যতীন দাই দুখ পাইছে, যদিও আমাৰ গোটেই টীমটোৱে বিৰাট দুঃখিত আৰু বিৰাট বেয়া লাগিছে, এটা বেয়া লগা ইনচিডেণ্ট বেয়া লাগিছে, যদিও আমি সেই উদ্যমতে আমি কামটো কৰি যাবলৈ চেষ্টা কৰিলো আৰু ভালে কুশলে আমাক নটৰাজৰ কৃপাত আমি ধুনীয়াকে আমাৰ দৰ্শনী শেষ কৰিছো। আৰু অশেষ ধন্যবাদ কমিটিক আৰু অশেষ ধন্যবাদ দৰ্শকসকলক ইমানখিনি আমাক সহযোগ কৰাৰ বাবে, আৰু ভৱিষ্যতে যাতে আমাৰো এনেকুৱা নহওক বা কোনো থিয়েটাৰৰ যিকোনো থিয়েটাৰ দলৰ এনেকুৱা নহওক আৰু কমিটিৰো বা যিসকল দৰ্শক আছে কাৰো লগত এনেকুৱা নহওক বুলি নটৰাজে যাতে সকলোকে কৃপা কৰে সেয়াই কামনা কৰিছো।